মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক নতুন পাঠ পঢ়ুৱাৰ আগে গ্ৰামাৰৰ এটা অংশ পঢ়াই দিওঁ। এটো টেক্সটবুকৰে হয়, দ্য এডভেঞ্চাৰ অফ টম সয়াৰ সেই পাঠটোৰ লগতে আছে। এতিয়া আমি নাউন আৰু প্ৰনাউন পঢ়িছিলোঁ, মনত আছে নাই তোমালোকৰ? তাৰ পিছৰ যিটো পাৰ্টছ অফ স্পিচ আছে সেইটোক কয় এডজেক্টিভ, অসমীয়াত কয় বিশেষণ পদ। বিশেষণ পদ কাক বোলে তোমালোকে পাইছা? বিশেষ্য বা সর্বনাম পদৰ দুগ গুণ পৰিমাণ যিয়ে বুজায় তাকে বিশেষণ পদ বোলে। যেনে ভাল বেয়া, ওখ চাপৰ, তাৰপিছত চতুৰ, জ্ঞানী, সেইবিলাক যে শব্দ যিবিলাকে মানে, তাৰপৰা বহুত কম সেইবিলাক বস্তু, তাৰপিছত প্ৰথম দ্বিতীয় সকলো সেইবিলাক যিখিনি বিশেষ্য পদৰ দুগ গুণ বা পৰিমাণ বুজায় সেই শব্দবিলাকক বিশেষণ পদ বোলে। ইংলিছত একেটাই এডজেক্টিভ বুলি কোৱা হয়। এন এডজেক্টিভ ইজ এ ৱৰ্ড হুইচ ইজ ইউজ টু ডেছক্ৰাইব এ নাউন অৰ এ প্ৰনাউন, নাউন বা প্ৰনাউনক যিয়ে বৰ্ণনা দিয়ে, মানে নাউন বা প্ৰনাউনৰ বিষয়ে কয় সেইটোনো কেনেকুৱা। ঠিক আছে, শি ইজ এ বিউটিফুল গাৰ্ল, ইয়াত শি হল প্ৰনাউন, তাই এজনী ধুনীয়া ছোৱালী, কেনেকুৱা ছোৱালী, বিউটিফুল। বিউটিফুল শব্দৰে আমি গম পালো যে তাই এজনী ধুনীয়া ছোৱালী, বিউটিফুলটো হল এডজেক্টিভ। ব্লু কালাৰ ইয়াত দিয়াবিলাক এডজেক্টিভ হব। এতিয়া এডজেক্টিভৰ ভাগ কিছুমান আছে, তোমালোকৰ ভাগবিলাক পঢ়িবলৈ দিছে সৰু ক্লাছত, এডজেক্টিভ কাক বোলে কি কথা সেইবোৰ আহে। এতিয়া ভাগবোৰ চাবা, এডজেক্টিভ অফ কোৱালিটি, গুণ বুজোৱা যিবোৰ বিশেষণ পদ। ঠিক আছে, কোৱালিটি মানে গুণ, যিবিলাকে গুণ বুজায়। দিজ এডজেক্টিভ শ্ব দ্য কাইণ্ড অফ কোৱালিটি অফ এ পাৰ্চন অৰ থিং, এটা বস্তু বা এটা মানুহৰ কোৱালিটি বুজায়, গুণ বুজায়। এতিয়া চাবা হা, এক্সাম্পল ব্লু কালাৰ দিয়াবিলাক এডজেক্টিভ হয়, এডজেক্টিভ অফ কোৱালিটি, এইটো ভাগ, প্ৰথম যিটো ভাগ আছে। গুণবাচক বিশেষণ বুলি কয় অসমীয়াত, ব্যাকৰণ কিতাপত পাবা বিশেষণৰ ভাগবোৰ, পঢ়িবাচোন ব্যাকৰণ, অসমীয়া ব্যাকৰণ কিতাপত দেই। গুৱাহাটী ইজ এ লাৰ্জ চিটি, গুৱাহাটী এখন ডাঙৰ চিটি। এতিয়া গুৱাহাটী হল নাউন, হয়নে? তো গুৱাহাটী কেনেকুৱা চিটি, লাৰ্জ। হি ইজ এ প'ৰ মেন, প'ৰ দুখীয়া। মাই গ্ৰেণ্ড মাদাৰ ইজ এ ৰিচ লেডি, মোৰ আইতা এজনী ধনী মহিলা, ৰিচ সেইটো হল এডজেক্টিভ, গুণ বুজাইছে দেই। হাৰ গ্ৰেণ্ড ফাদাৰ ইজ এ নবল পাৰ্চন, নবল মানে সৎ, মহৎ, সৎ মানুহ। দ্য কাপ অফ টি ইজ ভেৰি হট, বহুত গৰম। ৰমন ইজ এন অনেষ্ট মেন, ৰমন এজন সাধু ল'ৰা বা সাধু মানুহ, সৎ মানুহ, ভাল মানুহ, সেইটো বুজাইছে। ইট ইজ এ কল্ড ডে, আজি দিনটো ঠাণ্ডা। হি ৱাজ এ গ্ৰেট কিং অফ ইণ্ডিয়া, গ্ৰেট কিং মানে মহান ৰজা হলে। এইখিনি আমি এডজেক্টিভ অফ কোৱালিটি পালো। তাৰ ছেকেণ্ড যিটো ভাগ সেইটো আছে এডজেক্টিভ অফ কোৱান্টিটি, মানে পৰিমাণ, পৰিমাণগত বিশেষণ বুলি কোৱা হয়। কিমান পৰিমাণ আছে কিবা এটা বস্তু, কিমান পৰিমাণ আছে সেইটো বুজায়। দিজ এডজেক্টিভ টেল দ্য কোৱান্টিটি অফ এ থিং অৰ এন আইডিয়া, কিবা আইডিয়া হওক বা থিং হওক, বস্তু হওক, তাৰ পৰিমাণটো বুজায়। পৰিমাণ মানে গম পাইছা নহয়, কোৱান্টিটি বুলি কয় ইংলিছত। এতিয়া চাবা, যেনে বহুত, কম, কোনোবা, যথেষ্ট, সেইবোৰ অসমীয়াত। ইংৰাজীত কি কি হয় চাবা, ইউ নিড মাচ পেচিয়েঞ্চ টু ছল্ভ দিছ প্ৰব্লেম, সমস্যাটো সমাধান কৰিবলৈ তোমাক যথেষ্ট ধৈৰ্য লাগিব। মাচ বুজাইছে যথেষ্ট, যথেষ্ট ধৈৰ্য লাগিব, হয়নে? এতিয়া মাচটো হ'ল এডজেক্টিভ, এডজেক্টিভ অফ কোৱান্টিটিৰ আণ্ডাৰত আহি যায়। প্লিজ গিভ মি চম ৰাইচ, মোক অলপ ভাত দিয়া, এই যে অলপ, চম, হিউজ, হিউজ মানে বৃহৎ পৰিমাণৰ, সেইটো বুজাইছে। শ্বি নিডছ এ হিউজ এমাউণ্ট অফ মানি, তাইক যথেষ্ট পৰিমাণৰ, বৃহৎ পৰিমাণৰ টকা লাগে, টু ফিনিছ দ্য কোৰ্চ, কোৰ্চটো খতম কৰিবলৈ তাইক বৃহৎ পৰিমাণৰ টকা লাগে। এই যে বৃহৎ বুজোৱা, অলপ বুজোৱা, মাচ যথেষ্ট বুজোৱা শব্দবোৰ এডজেক্টিভ। গিভ মি এ লিটিল ৱাটাৰ, অলপ, লিটিলটো লিকুইড বস্তুৰ ক্ষেত্ৰত ইউজ হয় দেই। ইউ কেন বাই এনি বুক ইউ লাইক, যিকোনো মানে তুমি যি তুমি ভাল পোৱা যিকোনো কিতাপ কিনিব পাৰা। উই নিড ইনাফ প্ৰেক্টিচ টু ইন দ্য মেচ, ইনাফ মানে যথেষ্ট, যথেষ্ট প্ৰেক্টিচ কৰিবলগীয়া হ'ব। তো পৰিমাণ বুজাইছে নহয়, হয়নে? কিমান পৰিমাণৰ প্ৰেক্টিচ লাগিব, যথেষ্ট লাগিব। হি স্পেণ্ট দ্য হোল এমাউণ্ট অফ মানি, হোল মানে গোটেই,
ইন বাইং দ্য বুকস কিতাপ কিনোতে হি টকার গোটেই টকাখিনি হি শেষ করলে গোটেই টকাখিনি বুঝাইছে দেই হোল এমাউন্ট অফ মানিয়ে গোটেই টকাখিনি মানে কিমান পরিমাণৰ মানি গোটেই টকাখিনি হোল হোল বুঝাই ডাব্লিউ এস ও এল ই ডাব্লিউ টু উচ্চারণ নহয় হোল বুলি পহিবা হোল মানে গোটেই অসমীয়াত যদি এইবিলাক যদি দিগদার পাইছা মই কৈ যাওঁতে ভিডিও পোস্ট কৰি কৰি হলেও তোমালোকৰ কিতাপতে কিনারত লিখি থবা সাম মানে অলপ মাচ মানে বহুত হিউজ মানে বৃহৎ এ লিটিল মানে অলপ আৰু লিকুইড ক্ষেত্ৰত ইউজ হয় তাৰপিছত এনি মানে যিকোনো কোনোবা বুজাইছে তেনেকুৱা অসমীয়া হেৰিখিনি যদি আৰু তোমালোকে কিবা টান পালে ডিকশনেৰী চাবা মোবাইলত সার্চ করিলে মানে নামটো লিখি সার্চ করিলেই হব মিনিং বুলি বুঝি পালা নাই পিছৰটো চাবা হি স্পেন্ড এটো হল দেয়াৰ হেজ নট বিন সাফিসিয়েন্ট রেইন দিস ইয়াৰ সাফিসিয়েন্ট মানে যিমান লাগে সিমান আৰু এই বছৰ তেনেকুৱা বৰষুণ নহল সেইটো বুজাইছে বৰষুণৰ পৰিমাণটো বুজাইছে সাফিসিয়েন্ট এই যে সাফিসিয়েন্ট হল ইনাফ এনি এ লিটল হিউজ সাম মাছ এইবোৰ হল এডজেক্টিভছ অফ কোৱান্টিটি এইটোৰ আণ্ডাৰত আহি যায় থাৰ্ড যিটো এডজেক্টিভৰ ভাগ সেইটো হল এডজেক্টিভ অফ নাম্বাৰ এই যে আমি নাম্বাৰবোৰ যে ওৱান টু থ্ৰী ফ'ৰ সেইবোৰ কওঁ সেইবোৰো এডজেক্টিভ বুলি কয় দ্য এডজেক্টিভ শ্ব' হাউ মেনি পাৰ্চনছ অৰ থিং মিণ্ট অৰ ইন হোৱাট অৰ্ডাৰ দে ষ্টেণ্ড কিমান মানুহ আছে কিমান বস্তু আছে সেইটো বুজায় চাবা অনলি এইট ষ্টুডেণ্টছ এটেণ্ড দ্য মিটিং আঠ শ্বি ইজ দ্য ফাৰ্ষ্ট গাৰ্ল ইন দ্য ক্লাছ প্ৰথম গাৰ্ল ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ওৱান টু থ্ৰী ফ'ৰ তাৰপিছত অল মেনি ছেভেৰেল মেনিটো বহুত বুজাইছে মেনি মানে আৰু যিবোৰ গণ্টি কৰিব পৰা বস্তু তাত মেনি ইউজ হয় দেই মাছটো আনকাউণ্টেবল নাউনত ইউজ হয় ইয়াত আমি মাছ পাই আহিছো এইটো চোৱা এতিয়া মাছটো আমি য'ত আমি যিবোৰ বস্তু আমি গণিব নোৱাৰো এক দুই তিনি চাৰি এতিয়া ধৈৰ্যটো আমি এক দুই তিনি চাৰিকে গণিব পাৰো জানো নোৱাৰো নহয় তেনেকে সেইটো কথা কৈছে যিবোৰ গণিব নোৱাৰো সেইটো তুমি মাছ বহাবা আৰু যিটো গণিব পাৰো সেইবোৰ বস্তু তুমি মেনি বহাবা এইটো চোৱা মেনি বুকস মাই মাদাৰ বট মেনি বুকস অন হিষ্ট্ৰী লাষ্ট ইয়াৰ মায়ে বুৰঞ্জীৰ ওপৰত বহুতো কিতাপ কিনিছিল যোৱা বছৰ বহুতো কিতাপ মেনি বুকস ছেভেৰেল মেম্বাৰ্ছ অফ দ্য কমিটি ৱেৰ এবচেণ্ট য়েষ্টাৰডে কমিটিৰ কেইবাজনো সদস্য এবচেণ্ট আছিল ছেভেৰেল মানে কেইবাজনো বুজাইছে ইয়াত গণ্টি কৰিব পাৰি নহয় অল মানে গোটেই মানুহ অল মেন আৰ মৰ্টেল সকলো মানুহেই মৰণশীল হল তো এডজেক্টিভছ অফ নাম্বাৰত এইবিলাক পৰি যায় এইট ফাৰ্ষ্ট অল মেনি ছেভেৰেল আৰু আছে দেই ইয়াত কেইটামানহে দিছে আৰু যিবোৰ বস্তু আমি এক দুই তিনি চাৰিকে কাউণ্ট কৰিব পাৰোঁ সেই নাম বুজোৱা শব্দবোৰ এডজেক্টিভছত পৰে এতিয়া এডজেক্টিভছৰ নাম্বাৰৰ দুটা ভাগ আছে চাবা ডেফিনেট নিউমেৰেল এডজেক্টিভছ ডেফিনেট নিউমেৰেল এডজেক্টিভছ মানে এইকেইটা ওৱান টু থ্ৰী ফ'ৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ সেইকেইটা মানে যিবোৰ ডেফিনেট নিৰ্দিষ্টকৈ দিয়া থাকে যিবোৰ আমি কাউণ্ট কৰোঁ ইনডেফিনেট নিউমেৰেল এডজেক্টিভছ মানে যিবোৰ অনিৰ্দিষ্ট সংখ্যা বুলি বুজাইছে এতিয়া চোৱা মেনি মেনিত বহুত বুজাইছে অল সকলো ছেভেৰেল কেইবাজনো ইয়াতটোতো দেখুৱাই দিয়া নাই কেইটা মানুহ আছে বা কেইটা বস্তু বা কেইটা থিংছ আছে হয়নে তো এইটোক কয় অনিৰ্দিষ্ট যিবোৰ মানে আমি গম নাপাওঁ আৰু ডেফিনেট নিউমেৰেলছ হল যিবোৰ নিৰ্দিষ্টকৈ সংখ্যাটো দিয়া থাকে হল ইনডেফিনেট নিউমেৰেলছ এডজেক্টিভছ মানে যিটো সংখ্যাটো নিৰ্দিষ্টকৈ দিয়া নহয় এই দুইটা এই এডজেক্টিভছ অফ নাম্বাৰৰ দুটা ভাগ ডেফিনেট নিউমেৰেল আৰু ইনডেফিনেট নিউমেৰেল চাবা তোমালোকৰ কিতাপত আছে ধুনীয়াকৈ বস্তুখিনি এডজেক্টিভছ অফ নাম্বাৰ আৰ ইউজ উইথ কাউণ্টেবল নাউন্স লাইক বলছ পেন শ্বাৰ্টছ এটচেট্ৰা মই কৈছিলোৱেই নাম্বাৰ যিখিনি এডজেক্টিভছ অফ নাম্বাৰ যিটো হয় সেইটো গণিব পৰা বস্তুৰ ক্ষেত্ৰত ব্যৱহাৰ হয় আৰু এডজেক্টিভছ অফ কোৱান্টিটি আৰ ইউজ উইথ আনকাউণ্টেবল নাউন্স লাইক ৱাটাৰ ছল্ট চুগাৰ মিল্ক এটচেট্ৰা আৰু এইটো যে পঢ়াই আহিলো পৰিমাণ কত বিশেষণ পদ যিবোৰ মাছ চম হিউজ লিটুল এইবোৰ যে ইউজ হয় এইবোৰ গণিব নোৱাৰা বস্তুৰ ক্ষেত্ৰত ইউজ হয় যেনে পানী চুগাৰ মিল্ক এইবোৰতো আমি গণিব নোৱাৰো তাৰপৰা চাৰি নম্বৰ
जितु एडजेक्टिव हे भाग तो होल प्रॉपर एडजेक्टिव माने नाम बुझुआ जिबुर एडजेक्टिव आसे इते कुन बुरनु दिस एडजेक्टिव्स आर फॉर्मड फ्रॉम ए प्रॉपर नेम प्रॉपर नेम जिबुर माने ठायर नाम भाखार नाम जातिर नाम हे बिलाकर उपरत बेस करी प्रॉपर एडजेक्टिव्स बने साबा कुनखिनि I like the Asian music. Asian hobdotu. Iti Asian hobdotu ko prahise. Asia prahise na. Asia ki? Ekhon mohadek. Asia mohadekhor namor prahise Asian. Moi Asian music tu bhal pao. Indian buli koi na? Indian dance, Indian food, Indian classical music. Hese Indian jitu hobdo. Hetu noun noho yako. Hetu proper adjectives of porizai. Mane namor porazi ahise. This brand of tea is better than Chinese tea. Sina sahot koi eitu brand or saatu bhal. To Chinese to hisse China pa. He likes the French cars. He porasi garibur bhal pai. Mane French or pora hisse France. France dekhor hole France buli koi. I ordered an English dictionary. England or hole English buli koi. Moi ekhon English dictionary order korisu. We show many African animals in the zoo. Africar zontu hekarne African animals buli koise. Siriyakhanat ami jothesto African animals dekhisu. Africa price hoine. Jibur hobdo proper name or pora ahe he name or pora ahi oha hobdo burok proper adjectives buli kua hoy. Eta dekhor pora dekhor namor pora ahe dekhba mohadekhor namor pora ahe. তার পিছৰ যিটো পাঁচ নম্বৰটো হেতু আছে demonstrative adjectives. This adjective point out which persons or things are meant. তার কথা কোৱা হৈছে হেতুক আঙুলিয়াই দেখুৱাই এই adjectives বিলাকে বুজি পাইছা নাই মানে নিৰ্দিষ্টকৈ আৰু অনিৰ্দিষ্টকৈ আঙুলিয়াই দেখুৱাই কিহৰ কথানো কোৱা হৈছে এবুৰ যে this that Eat হেবুৰ যে পাইছিলো আমি হেবুৰ demonstrative adjectives বুলি কোৱা হয় এটো সাবা I like to buy such books মই তেনেকুৱা কিতাপ কিনি ভাল পাওঁ such মানে তেনেকুৱা That volcano is active হেই আগ্নেয়গিৰিটো active হৈ আছে হেই আগ্নেয়গিৰিটো ইয়াত নিৰ্দিষ্টকে আঙুলিয়াই দেখুৱাই দিছে যে হেই আগ্নেয়গিৰিটো active হৈ আছে আৰু আছে This fruit is sweet and sour. এই ফলটো মিঠাও হয় টেঙাও হয় This tributaries flow through the district of Borpeta. এই উপনদীবোৰ বৰপেটা ডিষ্ট্ৰিক্টেদি বৈ গৈছে Those tea gardens are very beautiful. হৌ চাহ বাগিচাবোৰ বৰ ধুনীয়া এইবোৰ যে দিজ এইবোৰ হৌবোৰ এইটো হৌটো সেইবিলাকক demonstrative adjectives ৰ আণ্ডাৰত আহি যায় পিছৰ যিটো আছে ডিষ্ট্ৰিবিউটিভ এডজেক্টিভছ যত ভগাই দিয়া হয় দিছ এডজেক্টিভছ ডেসক্রাইবছ এ পার্সন অৰ এ থিং সেপৰেটলি বেলেগ বেলেগ ধৰণৰে এইটো এডজেক্টিভে বুজায় মানে এটি এগজাম্পল চাবা ইচ পাৰ্টিসিপেন্ট উইল গেট এ সার্টিফিকেট প্ৰত্যেকজন যোগদানকাৰীয়ে অংশগ্ৰহণকাৰীয়ে সার্টিফিকেট এখনকৈ পাব ইচ প্ৰত্যেক ইউ মে চুজ ইদাৰ শার্ট যিকোনো এটা তুমি শার্ট লব পাৰা ইটো নহলে হিটো ইদার বুজাইছে এটো নহলে হিটো শি টুক নাইদার সাইড তাই কারুৰ পক্ষ লুয়া নাই মানে দুটাৰ ভিতৰত কোনোটোৱেই নহয় নাইদার আৰু ইদার মানে দুটাৰ ভিতৰত যিকোনো এটা এভৰি এথলিট ওৰ এ ব্ল্যাক ব্লু কেপ প্ৰত্যেকজন এথলিটে নীলা টুপি পিন্ধিছিল তো প্রতি প্রত্যেকজন ইদার নাইদার এবুলা এবিলাকক ডিস্ট্রিবিউটিভ এডজেক্টিভসৰ আন্ডাৰত আহি যায় ই মানে কি কৰে মানুহ বা বস্তুবুলক মানুহ পারসন বা থিংক বেলেগ বেলেগ ধৰণৰে বুজায় সেপারেটলি বুজায় মানে বেলেগ বেলেগ কৰে হেতু বুজাইছে ইন্ট্রোগেটিভ এডজেক্টিভস ইন্ট্রোগেটিভ যিহিবোৰ কোৱেশ্চন হোদা দিস এডজেক্টিভস কাম বিফৰ এ নাউন ফৰ আস্কিং কোৱেশ্চনস কোৱেশ্চন সুধিবলৈ ব্যৱহাৰ কৰা হয় এবোৰ পাইছা হুজ পেইন ইজ দিস কলমটো কাৰ হুইচ শার্ট ইজ ইয়ৰ্ছ তোমাৰ কোনটো শার্ট হোৱাট নিউজ ডিড ইউ ফাদাৰ ব্ৰিং তোমাৰ দেউতাই কি নিউজ আনিছে এইবিলাক হুজ হুইচ হোৱাট এইবিলাক ইন্ট্রোগেটিভ এডজেক্টিভসত আহি যায় আঠ নম্বৰটো আছে পজিটিভ এডজেক্টিভস
These adjectives take a noun after it. My, our, your, his, her, their, each. When used attributively before noun are classified as possessive adjectives or pronominal adjectives. Etia possessive adjectives kunbur. Etia saba. The dog wagged his tail. Kukur to etar. Nez sukarise. Kar nez sukarise? Kar nizor. Each. Hebur hol possessive. This is his book. Kar kitab? His. Tar kitab. My, their, your, her, our, ebilak pronoun to ahe, aru ebilak possessive adjectives buliu koi. Mane duite hobo, buji palane, epur pronoun not moi pohaisilu, ebilakok possessive adjectives to ahizai. This is our school, etu kar school, amar school. That is her doll, etu kar doll, tire doll. Your handwriting is beautiful, tumar handwriting, dhuniya. Hule, possessive adjectives. এখিনি হল আমি আটটা পালো পজিটিভ ইন্ট্রোগেটিভ ডিস্ট্রিবিউটিভ ডেমনস্ট্রেটিভ প্রপার তারপিছত এডজেক্টিভস অফ নাম্বার ইয়াৰ দুটা আছে ডেফিনিট নিউমেরেল আৰু ইনডিফিনিট নিউমেরেল আৰু তারপিছতো আছে এডজেক্টিভস অফ কোয়ান্টিটি আৰু এডজেক্টিভস অফ কোয়ালিটি বুকত মই বুজালো ভিডিওটো চোৱাৰ পিছত কিতাপৰ তোমালোকে চাবা বাইশ আৰু তেইশ চৌবিশ এইকেইটা পেজ নাম্বাৰত আছে আজিলে হ'ব।